Good morning guys, welcome back to my channel. এই টার্কি গুটা মানে টার্কি কুকুরা গিটা পা না এই ভাল ভালকে মানে থবই নই মানে এই লেটা কই দিয়ে মানে কলু যাব নোয়া কই ফলাই দিয়ে একদম মানে বহিব নোয়ারি ভালকে তো হেকানে মানে ভালকে সফা কই লব লাগিব জুয়া আগতে কবার কবার জুয়া আগতে ইয়াতে কথা এটা কই লম মানে সাও বহুত দিন ভিডিও দিব পড়া নাই ন ভিডিও দিব নোয়াইছো কারণ এটা মানে চ্যালেঞ্জ আই গুছে একদম মানে সময় উলিয়াব পড়া নাই তো সময় সময় নেপাইছো কারণে ভাবিছো মানে আরো খাতারা কই দিও আজিবা মানে একদম সময় সময় নেপালো মানে বহুত দিনও মোট ভিডিও দিয়া হয় না তাতকে সময় সময় উলিয়াই মানে একদম সদায় ভিডিও দিয়া ভাবিছো কথাটো কেনেকুৱা হব কবচোন একদম মানে খাতা খাতা ভিডিও সদায় দিম স্টার্ট হৈ গল এনেই ভিডিও দিব টান সদায় সদায় ভিডিও দি আৰু টান কৰি লওঁ লাইফটো মানে ন গাইছ মানে মাছ আনিব গৈছোঁ মাছ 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 অনাৰ আগতে তাত চিনাকি মানুহ ওলাই যাব লাজ লাগে গতিকে অলপ মাস্কখন লগাই লওঁ ৰ'ব লগাই ল'লো এবাৰ মানে চিনাকি মানুহ ওলালোঁ চিনি নাপাব এতিয়া ব'লক বিন্দাছ ভিডিঅ' বনাম সেইখন এশ মিটাৰ আগতে বজাৰখন বহি আছে তো বন্ধু অকল বজাৰখন পাই গ'লোঁ সি এইফালে দেখিছে সেইফালে ৰাস্তাটো সেইফালৰ পৰাই আহিছিলোঁ তাৰমানে ইয়াত নতুনকৈ বজাৰখন বহিছে ৱাহ এইখিনি চাওক ইমান ধুনীয়া মাছ ৱাহ চান্দা মাছ ৰৌ মাছ চব আছে ইয়াত যিমান উঠিলেও 50 টকাই দিব মানে দিয়ক দিয়ক সোনকালে দিয়ক আৰু 50 টকাটো লওক এই চন্দা মাছটো কেইটকা এইটো আধা কেজি দিয়কচোন এইটো ভালটো কি নিয় হে হয় নেকি মই মাছ নিব আহিছিলোঁ মোৰ লগতে এই বা দুজনীও আহিছে ধুন ধুন গাহৰিয়ে মাছে মিলাই খাব হেনো আজি এই হ'ব হ'ব দিয়কচোন এটা পলিথিনে হ'ব কিয়ালে দুটা লাগিছেনো এইটো পইচাটো দেই তো গাইছ মাংস এই মাছ লৈ ল'লোঁ ঘৰত খামগে ব'লক বা ৰ'ব ৰ'ব ঘৰলৈ যোৱা আগতে কথা এটা শুনি লওক ফটককৈ আপোনালোকো যদি ঘৰতে থাকি পইচা ইনকম কৰি মাছ চাছ কিনিব বিচাৰে তেন্তে এপ এটা নাম ডেছক্ৰিপশ্যনত দিছোঁ এপটোৰ নাম হৈছে গ্ৰ' এপ এই এপটো ডাউনলোড কৰিলে আপোনালোকে 100 টকা পাব আৰু আনক যদি ৰেফাৰ কৰে মানে ডাউনলোড কৰিবলৈ কয় তেতিয়াও আপোনালোকে 100 টকা পাব যি মানুহক পঠায় আনলিমিটেড মই চাওক 100টামান মোৰ ফালৰ পৰা ডাউনলোড কৰিলে যদি আপোনালোকে মোৰ ফালৰ পৰা ডাউনলোড কৰে এতিয়াই 100টকা পাব আৰু কিন্তু আপোনালোকৰ লাগিব পেন কাৰ্ড আৰু আধাৰ কাৰ্ড আৰু বেংক একাউণ্ট যদি আছে কৰকগৈ ডাউনলোড তো গাইছ মানে সৰু মাছখিনি মানে যে 50 টকা মাছখিনি আমাৰ ঘৰলৈ বেছিখিনি খুৰী ঘৰলৈহে লাগিব আকৌ দেই হাই কেইটাহে আমাৰ ঘৰ আকৌ মুনিয়ে নাপাব ইয়াৰপৰা বহুতে আকৌ মোৰ নিচিনা অকলে অকলে গৈ পিনি ভিডিঅ' বনাই থাকিব লাজ লাগে তাৰ কাৰণে চাওক কিছি কি ভি বাপছে নেই ডৰেংগে ন ভিডিঅ' বনা নাহে ভিডিঅ' বনাইংগে কিছি কি ভি পাপ্পা চে নেই ডৰেংগে তো ঘৰ পাই গ'লোঁ সি মাছলি দি থৈ আহোঁগে খুই এইখিনি এইখিনি তহঁত বেছিখিনি আহে বেছিখিনি তহঁত তো গাইছ বেছিখিনি দি দিলোঁ খুৰীক এতিয়া কমখিনি ঘৰত ভাজি খাম মানে সেই পোৱালিকে কিবা আনিছো বুলি ভাবিছে একো নাই তাত দোকানত মাছ মাংস আছে অকল তাত একো নাই না তোমাৰ কাৰণে কি আনিম তাৰ পানু নাই বেচেৰা পোৱালিকেইটা সদায় মই কিবা আনিম বুলি ভাবি থাকে মই কিন্তু পাহৰি থাকোঁ সদায় কিন্তু মাছ চাওক মাছহে আনিছোঁ মাছ খাব সিহঁতে ন কেইটা দিছেনো 50 টকাত 1 2 3 4 5 6 7 8টা দিলে মাত্ৰ 50 টকাত মোলে নাটিবই নেকি হ'ব মই মাছ খাই এনেও বেয়া পাওঁ তো মানে গাইছ মাছবোৰ ভাবিছোঁ পিটিকা কৰিয়ে খাম তো কিমাননো সদায় ভাজি ভাজি খাম তো সেইকাৰণে এই জ্বলাই মানে পুৰিছোঁ অলপ এইফালে উলটিয়াই দিব লাগিব গাইছ এইখিনি সিজি গ'ল পিটিকা কৰি খাম এতিয়া এইখিনি মানে পিঁয়াজ চিয়াঁজ দি পিনি একদম মানে এনেকৈ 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 সেনাব লাগিব তাৰপিছত তাৰপিছত এনেকৈ খাব লাগিব মা বেটা একেলগত খাইছা আম মম কৈছা অঁ আৰু গাইছ আমাৰ নানুৰ লগত আমাৰ ভাগিনজনীৰ লগত আহিলে ইয়াৰ তাৰ ভনীয়েক মানে তাৰ বপায়েকৰ জীয়েক তো এইয়া দেখিছে মাছ মাছ ইমান অকণমানি বেছি নপৰিলে মানে মাছৰ পিটিকা তো 8টাহে মাছ আছিলে মানে মতা না মাইকী একো ধৰিব নোৱাৰি ন 8জনীও হ'ব পাৰে 8টাও হ'ব পাৰে তো গাইছ বিনা দেৰি কিয়ে হুৱে মই ভাতকেইটা খাই লওঁ দেখাই নাথাকোঁ সো গাইছ টুডে উই হেভ চ' মেনি স্পেচিয়েল বিলাহী চাটনি এই কুণ্ডুলি ভাজি এন চাটনি দাইল এইবোৰে আৰু কিনো স্পেচিয়েল তো আজি মানে গাইছ নিৰামিষ সদায় মাছ মাংস খাব নোৱাৰি নহয় তো গাইছ ভাত খাই এটালোঁ আৰু এইটো চাওক না পোৱালিটো এইটো পোৱালিটো ভাত খাই খাই পূৰা মোবাইল টিপি আছে ইয়াতে কি চাইছা তো মইতো ভাত খাই ল'লোঁ আইতাই খালে নাই পিছে আইতা খালে নাই খালোঁ এতিয়া মোৰ দি খাইছোঁ আচলতে আমি আইতাজনীক বাইছা বুলি মাতোঁ তাৰমানে আমাৰ গাঁৱত যে বাইছা বুলি কওঁ কওঁ তো মানে আপোনালোকক এনেকুৱা বাইছা বা এনাই বা আইতা এনেকুৱা আছে নাই ক'বচোন এইটো কয় খুন্দু না ন এইটো খুন্দি খুন্দি তাৰমানে তামোল খুন্দি বুঢ়ি মানুহ ন পূৰা তামোলে খায় তাৰমানে খুন্দি খুন্দি খুব খায় ৱেলকাম টু মাই চেনেল
ইংলিছ কৈছে তাৰমানে তো গাইছ বহুত দিনত এটা ভিডিঅ' বনাইছিলোঁ ন খুড়ীহেঁতৰ ঘৰৰ পাছফালে লেটিঙৰ ওপৰত মাছ বুলি পিনি তো ইয়াত এই মই আহিলোঁ লুকাই দিলে ইও চাব আহিছে মানে পোৱালিটো এই মাছ মাছ এফালে ওলোৱা আকৌ দিয়া মাছ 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 তো গাইছ চাওক মই আগতকৈ আজিকালি ভিডিঅ'বোৰ খাতৰা খাতৰা অলপ ভাল ভাল বনাব লগা হৈছে কাৰণ চাওক আজিকালি মোৰ ভিডিঅ' অকল মানে তিনিচুকীয়া ডিষ্ট্ৰিক্টত নাচায় আগতেতো অকল তিনিচুকীয়া ডিষ্ট্ৰিক্টতে চাইছিলে ঘৰত চাইছিলে এতিয়া মানে চাইছোঁ মই মেলি পিনি ফেচবুকটো বা ইউটিউবটো চালে দেখোঁ যে ল ফ্ৰম ডিব্ৰুগড় ল ফ্ৰম যোৰহাট ল ফ্ৰম ধুবুৰী ড ফ্ৰম ধেমাজি ড ফ্ৰম গোটেই অসমৰ পৰা মানে ল ফ্ৰম আহি যায় সেইকাৰণে ল ফ্ৰম মোৰ ফালৰ পৰা চবৰ কাৰণে একদম সমগ্ৰ অসমৰ কাৰণে তো মোবাইলটো বেটেৰী খতম হৈছে তো চাৰ্জ অলপ দি লওঁ মানে ভিডিঅ' বনাব লাগিব ন এই মানে মাৰ লগত এতিয়া মানে এই টাউনৰ মানে ফাৰ্মাচীৰ পৰা আহিমগৈ ফাৰ্মাচী মানে হোমিওপেথী পৰা আহিমগৈ বা বা 55 হৈছেহে বৰ্তমান তো 100 হ'ব লাগিব ন 55 গোটেইটো লেতেৰা হ'লা যে যোৱা মা যোৱা অঁ মা নাযাবা তো মোবাইল চোবাইল চাৰ্জিং দি ল'লোঁ তো এতিয়া মা আৰু মই যাম হোমিওপেথী দোকানলৈ এই দোকান নহয় মানে দোকান ক'লে বেয়া হ'ব মানে জাহাজখনক জাহাজ নকয় পানী জাহাজ কয় ন দোকান নহয় ক্লিনিক এই মানে ওচৰতে বহা যে সেইখন বজাৰখন এইখন মানে সেইখনৰ পৰা এই আকৌ এটা কামত মানে কল আনিব লাগে ন পাপাৰ কাৰণে মানে আমাৰ পিতাৰ কাৰণে কল তাৰপিছত মানে হোমিওপেথী ক্লিনিকৰ পৰা কিবা তাৰপিছত আহি পেলাই তো বজাৰ পাই গ'লোঁ এইটো কে এটা আছে দহটা হা তো এইকেইটা কল 30 টকা হেনো এ ভোলে বাবা কি যে আরে ইয়াতনো কেনেকৈ সোমাব কলখিনি হেলমেটটো লগত হেলমেটটো বাহিৰ কৰিব লাগিব কল ইয়াত ভাগ্য ভাল এটা দোকানতে অকল কাছ কল আছিলে তো এতিয়া মানে সেই ফাৰ্মাচীখনৰ পৰা মানে সেইয়া ক্লিনিকখনৰ পৰা বস্তুটো লৈ আনোগৈ মানে দৰৱ তো বন্ধুসকল দৰৱ লৈ ল'লোঁ এবাৰ কাম হৈ গ'ল মানে বজাৰৰ পৰা আহি গ'লোঁ আৰু ইয়াৰ দোকানত মানে অলপ 50 টকা মাংসকে লৈ ল'ম বুলি ভাবিছোঁ এই লকডাউন কেইদিনত যে একদম পেট্ৰলৰ দামৰ লগতে মানে একদম মাছ মাংস বহুত দাম হৈ গৈছে এতিয়া 280 টকা টাউনত 300 টকা সেই কালি আনিছিলোঁগৈ 250 টকা এনেকুৱা এনেকুৱা দাম লৈছে মানে এতিয়া 280 টকা ইমান কিনিব নোৱাৰি ন তো সেইকাৰণে মানে এপোৱা লৈছোঁ কোনো মানে আমাৰ ঘৰত ন আমাৰ বায়ো জীয়েক নানু আহিছে মানে উঠনি মাছৰ পিটিকাৰ লগত ভাতেই নাখালে তাৰ কাৰণে মানে মাংস নিবই লাগিব অঁ নিদো নিদো তোৰ মুখখন তো 70 টকা মাংস ল'লোঁ একপোৱা তাৰমানে 70 টকা একপোৱাতে তো বজাৰ কৰি ল'লোঁ মোৰ মানে এটা স্বভাৱ আছে ঐ ৰ'ব ৰ'ব এই ঘৰ পাই গ'লোঁহি এতিয়া শুনক চাওক মোৰ মানে স্বভাৱ এটা বনি গ'ল মানে নহ'লে ফুটনি বুলি কয় মানুহে মানে সেইবাবে স্বভাৱটো বনাব লগা হ'ল মানে চাওক মোৰ এতিয়া মানে চিনি নোপোৱা মানুহকো অঁ ক'ত যায় এনেকৈ এনেকৈ মাতি পাওঁ মানে মানে চিনি পোৱা মানুহ মোৰ ভিডিঅ' যদি চায় সেই মানুহজনে তেতিয়াহ'লে মই গ'লোগৈ ধৰি লওক এই চালা ইমান ফুটনি নেমাতিলেই পায় এনেকৈ বুলি কয় মানে তো সেইকাৰণে মানে সেইটো নক'বৰ কাৰণে মানে মই এতিয়া যাকে থাকে এতিয়াই মাতি পাওঁ ক'ত যায় কেনেবা মোক চিনি পায় বুলি মাতি দিওঁ মানে কেতিয়াবা বহুত লাজ পাই যাওঁ নেমাতে নহয় এনেকৈ যাবগৈ তাৰমানে মোৰ চিনি নাপায় সেইজনকো মাতি পাওঁ তো এতিয়া একদম লাষ্টত মেইন কথাটো শুনক পলাশ ভাই এটা ৱেবছাইট খুলিছে ৱেবছাইটটো ফটোগ্ৰাফাৰৰ মানে ফটো যদি কাৰোবাক বিয়া চিয়াত মাতিব লগা হয় মাৰিব লগা হয় তেতিয়াহ'লে পলাশ ভাই নিজেই গৈ ফটোও মাৰি দিব একদম এডিটৰ সৈতে আৰু লগতে ব্লগ বনাই সেই বিয়া বা সভাখনৰ ভিডিঅ' আপলোড দি দিব ইউটিউব চেনেলত বহুতো আশা থাকে ন তো সেই সকলোবোৰ দুটা কাম একেলগত কৰিব ৱেবছাইটটো বৰ্তমান বনি আছে আধা কাম হৈ গৈছে ৱেবছাইটটো নবনালাগে ইয়াৰ ইনষ্টাগ্ৰামত গৈ পিনি কণ্টেক্ট কৰিব পাৰে ইনষ্টাগ্ৰামটো মোৰ ডেছক্ৰিপশ্যনৰ লিংকৰ তলত আছে তো মানে গাইছ গম পালে সাধাৰণ মানুহৰ কাৰণে একদম উজু মানে কোনোবাই 10,000 ল'লে পলাশ ভাই 1,000 ল'ব মাত্ৰ তো হ'ব আজি ভিডিঅ'টো ইমানে ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব